ব্ৰিটেইনত এদিনতে এনিশাতে 70 সহস্ৰাধিক অমাইক্ৰনত আক্ৰান্ত হৈছে। মাৰক ক্ষমতা সম্পৰ্কত অত্যাপি ভয়ংকৰ তথ্য এতিয়া পোহৰলৈ নাহিলেও কৰোণাৰ নতুন অৱতাৰ অমাইক্ৰনৰ সংক্ৰমিত হোৱাৰ ক্ষমতা কিমান সেই কথা ব্ৰিটেইনতেই প্ৰতিপন্ন হৈছে। ইউৰোপীয় ৰাষ্ট্ৰসংঘত একে নিশাতে 70 সহস্ৰাধিক লোক ভাইৰাছবিধত আক্ৰান্ত হৈছে। কৰোণাৰ ইতিহাসত এইদৰে প্ৰাথমিক স্তৰত সংক্ৰমণ ঘটাৰ নজিৰ পাবলৈ নাই। অমাইক্ৰনে দেশখনত বিপৰ্যয়ৰ সৃষ্টি কৰাৰ আশংকাই দেখা দিছে। বুধবাৰে দিনটোত ব্ৰিটেইনত মুঠ 78,610 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। কৰোণাৰ দ্বিতীয় ঢৌত ব্ৰিটেইনত এনিশাতে সৰ্বাধিক 68,000 লোক আক্ৰান্ত হৈছিল। দেশখনত বৰ্তমানলৈকে মুঠ 6.70 কোটি লোকৰ ভিতৰত 1.10 কোটিৰো অধিক লোক আক্ৰান্ত হৈছে কৰোণাত। ইফালে ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছনে অমাইক্ৰনে সৃষ্টি কৰা পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দেশবাসীক অতি বিপদজনক পৰিস্থিতিৰ সতৰ্কবাণী জাৰি কৰিছে। এতিয়া উল্লেখ্য যে বিশ্বত অমাইক্ৰনত আক্ৰান্ত হৈ মৃত্যু হোৱা প্ৰথম আৰু এতিয়ালৈকে একমাত্ৰ ব্যক্তিজনে ব্ৰিটেইনৰ। ইফালে কৰোণাৰ নতুন প্ৰকৰণ অমাইক্ৰন অসমৰ কাষত আহি উপস্থিত হৈছে। বুধবাৰে পশ্চিমবংগ আৰু তামিলনাডুত নতুনকৈ অমাইক্ৰনত আক্ৰান্ত চিনাক্ত হৈছে। তামিলনাডুৰ স্বাস্থ্যমন্ত্ৰীয়ে এ সুব্ৰমণিয়ামে কোৱা অনুসৰি এগৰাকী 47 বছৰীয়া ব্যক্তি অমাইক্ৰনৰ দ্বাৰা সংক্ৰমিত হৈছে। আক্ৰান্ত ব্যক্তিজন নাইজেৰিয়াৰ পৰা উভতি আহিছিল। আনহাতে পশ্চিমবংগত এটি 7 বছৰীয়া শিশু আক্ৰান্ত হৈছে। শিশুটি নিজ পৰিয়ালৰ সৈতে আবু ধাবিৰ পৰা হায়দৰাবাদলৈ গৈ কলকাতা আহিছিল। আনহাতে মহাৰাষ্ট্ৰ আৰু কেৰালাতো 4 জনকৈ লোক নতুনকৈ অমাইক্ৰনত সংক্ৰমিত হৈছে। মহাৰাষ্ট্ৰৰ ওচমানাবাদত নতুনকৈ 2 জন, মুম্বাই আৰু বুলধানত 1 জনকৈ লোক অমাইক্ৰনত আক্ৰান্ত হৈছে। ৰাজ্যখনত বৰ্তমান অমাইক্ৰনত আক্ৰান্ত ৰোগীৰ সংখ্যা 32 জনলৈ বৃদ্ধি হৈছে। কেৰালাত বৰ্তমানলৈকে মুঠ 5 জন ব্যক্তি অমাইক্ৰনত আক্ৰান্ত হোৱা বুলি ধৰা পৰিছে। ইয়াৰ ফলত দেশত অমাইক্ৰনত আক্ৰান্তৰ সংখ্যা 73 গৰাকীলৈও বৃদ্ধি পাইছে। News Text Report, our Northeast.